এয়া জয়পুৰ শিক্ষাখণ্ডৰ অন্তৰ্গত এখনি সুন্দৰ বিদ্যালয়, যাৰ নাম সত্যনাৰায়ণ চাহ বাগিচা প্ৰাথমিক বিদ্যালয়। এইখন বিদ্যালয় শিক্ষক শিক্ষয়িত্ৰীসকলে শিশুৰ সুন্দৰ ভৱিষ্যত গঢ়িবৰ বাবে প্ৰতিটো মুহূৰ্ততে অহৰহ চেষ্টা কৰা দেখা যায়। সময় সুবিধা পালেই বিদ্যালয় পাঠদানৰ উপৰিও শিশুসকলৰ শৈক্ষিক ভৱিষ্যতৰ কাৰণে যথেষ্টখিনি চেষ্টা কৰা দেখা যায়। তেন্তে আহকচোন এইবাৰ গ্ৰীষ্ম বন্ধত এখন বিদ্যালয় কি পদক্ষেপ ল'লে অলপ জানিবলৈ চেষ্টা কৰোঁ। বন্ধুসকল, বিশেষকৈ এইটো মুহূৰ্তত মই আপোনালোকৰ এটা চিন্তা লৈ আহিছোঁ, আৰু সেই মোৰ যি চিন্তা সেই চিন্তাটো আপোনালোকক অলপ শ্বেয়াৰ কৰিব বিচাৰিছোঁ যে যিসকল আমাৰ আজি তাৰিখত বাগিচা অঞ্চলত হওক বা গ্ৰামাঞ্চলত হওক, এই প্ৰাইমেৰী লেভেলৰ যথেষ্ট সংখ্যক শিশু আছে। তাৰে বহুত সংখ্যক হয়তো এটা সময়ত ক'ৰবাত ন ক'ৰবাত ড্ৰপ আউট হৈ যায়, ক'ৰবাত ন ক'ৰবাত আজি তাৰিখতো তেখেতসকল বিদ্যালয়মুখী হ'ব পৰা নাই। চ' সেই সামগ্ৰিকভাৱে বিদ্যালয় গৈ থকা বা ড্ৰপ আউট হোৱা বা বিদ্যালয় এৰাৰ যিবিলাক সম্ভাৱনা আছে, এই সামগ্ৰিকভাৱে সমূহ শিশুসকলক লৈ পিনে বিশেষকৈ আমি 10 গৰাকী বা 5 গৰাকী শিশুক এটা দল বনাই আমি যিসকল হাই ছেকেণ্ডেৰী লেভেল আছে বা মেট্ৰিক লেভেল আছে বা যিবিলাক গ্ৰেজুৱেশ্যন লেভেলত যিবিলাক যুৱক বা যুৱতী আছে, তেখেতসকলৰ জৰিয়তে এইসকল শিশুক আমি এটা টিচিং প্ৰচেছৰ আমি এটা যাত্ৰা আৰম্ভ কৰিব পাৰোঁ নেকি, এই চিন্তাটো মই আপোনালোকলৈ এৰিলোঁ। তো আপোনালোকে অলপ চিন্তা কৰিব, আৰু যদি পৰা যাব বা নাযায়, যদি যায় বা নাযায়, এইটো আপোনালোকে অলপ কমেণ্ট বক্সত লিখি পিনে জনাবলৈ নাপাৰিব। আৰু যিসকলে প্ৰথমবাৰ মোৰ চেনেল আহিছে, কাইণ্ডলি প্লিজ আপুনি চেনেল ছাবস্ক্ৰাইব কৰি ল'ব, যাতে মোৰ আহিবলগীয়া নতুন নতুন ভিডিঅ'বিলাক পাই থাকে। চ' তেন্তে দেৰি নকৰা, আহক আজি এই ভিডিঅ'টো মাজভাগলৈ আপোনালোকে। বিদ্যালয়খনৰ প্ৰধান শিক্ষক শ্ৰদ্ধাৰ উদ্ধৱ গগৈ ছাৰ, সহকাৰী শিক্ষয়িত্ৰী শ্ৰদ্ধাৰ কালাৱতী কুৰ্মী বাইদেউ, সহকাৰী শিক্ষক শ্ৰদ্ধাৰ নৱজিৎ ফুকন ছাৰ, আৰু অনা আৱাসিক বিশেষ প্ৰশিক্ষণ কেন্দ্ৰৰ শ্ৰদ্ধাৰ মামণি চক্ৰৱৰ্তী বাইদেউ, এই আটাইকেইগৰাকী শিক্ষক শিক্ষয়িত্ৰীৰ সুন্দৰ সুন্দৰ চিন্তাৰে বিশেষকৈ শিশুসকলৰ সুন্দৰ সপোনবোৰ বাস্তৱ ৰূপ দিবলৈ প্ৰতিটো মুহূৰ্ততে অহৰহ চেষ্টা কৰি থকা দেখা যায়। সেয়েহে বিগত বছৰৰ দৰে এই বছৰো গ্ৰীষ্ম বন্ধ আহিল, আৰু এই বছৰ গ্ৰীষ্ম বন্ধত এই আটাইকেইগৰাকী শিক্ষক শিক্ষয়িত্ৰীৰ সক্ৰিয় আৰু সবল প্ৰচেষ্টাত এই সত্যনাৰায়ণ চাহ বাগিচাত আয়োজন কৰা হ'ল নাচ আৰু গানৰ এটি কৰ্মশালা, য'ত 25 গৰাকী ছাত্ৰ ছাত্ৰীয়ে অংশগ্ৰহণ কৰে। আৰু এই অনুষ্ঠানত গানৰ অনুষ্ঠানভাগী আগবঢ়াই শ্ৰদ্ধাৰ মৌচুমী চক্ৰৱৰ্তী বাইদেউ, আৰু নাচৰ কৰ্মশালাভাগী আগবঢ়াই শ্ৰদ্ধাৰ অৰ্পিতা ভট্টাচাৰ্যী বাইদেৱে। ক্ৰমান্বয়ে দিন বাগৰিল, আৰু আজি এই শিবিৰৰ সফল সমাপ্তি ঘটে। আৰু সেই শিবিৰৰ সফল সমাপ্তিৰ লগত সংগতি ৰাখি বিশেষকৈ এইসকল শিক্ষক শিক্ষয়িত্ৰীৰ সবল আৰু সক্ৰিয় প্ৰচেষ্টাত আয়োজন কৰা হ'ল এইটো অঞ্চলৰ প্ৰায় উচ্চ আৰু উচ্চতৰ মাধ্যমিক চূড়ান্ত পৰীক্ষাত সফলতা লাভ কৰা 20 গৰাকী কৃতি ছাত্ৰ ছাত্ৰীৰ এটি অভিনন্দন অনুষ্ঠান। এই অভিনন্দন অনুষ্ঠানত উপস্থিত থাকে গাঁও পঞ্চায়তৰ সভানেত্ৰী শ্ৰদ্ধাৰ মন্দাগিনী মাহাতো বাইদেউ, সমাজকৰ্মী শ্ৰদ্ধাৰ সঞ্জয় পাক ডাঙৰীয়া, সমাজ কল্যাণ বিষয়া শ্ৰদ্ধাৰ ইন্দ্ৰনীল বৰা ছাৰ, 1 নং বালিজাং প্ৰাথমিক বিদ্যালয় শ্ৰদ্ধাৰ শিক্ষক কিশন গঁড় ছাৰ, গোপীনাথ বৰদলৈ মধ্য ইংৰাজী বিদ্যালয় শিক্ষক শ্ৰদ্ধা অনন্ত মাহাতোৰ লগতে এইটো অঞ্চলৰ যথেষ্ট সংখ্যক সমাজকৰ্মী আৰু সামল ব্যক্তি। ছাৰ, আপোনালোকৰ এই যাত্ৰা সুন্দৰ হওক, আপোনালোকৰ এই চিন্তা সুন্দৰ হওক, আপোনালোকৰ এই সপোনবোৰ সফল হওক, তাকেই কামনা কৰিলোঁ। ধন্যবাদ।